মলয়া বতাহ জাকক লগৰি কৰি বহাগৰ প্ৰথমটো সুহুৰিত মোৰ হৃদয়ৰ দলিচাত খোজ দিছিলা তুমি। মোৰ অস্তিত্ববিহীন চকুজুৰি এটি আধাৰ হৈ। শিলশিলীয়া হাঁহিৰে মোৰ কলিজাৰ কম্পনক শান্ত কৰিছিলা। নিজৰ পৰিচয় নজনা ল'ৰাটোৰ আগত তুমি নিজৰ পৰিচয় দিছিলা। মোৰ জোনাকবিহীন আকাশত এটি উজ্জ্বল নক্ষত্ৰ হৈ। কেতিয়াও নিজকে দাপোনত চাই নোপোৱা ল'ৰাটোক তুমি বাস্তৱৰ লগত চিনাকি কৰাই দিছিলা। কণমানি সপোনেৰে ভৰা কলিজাটোক তুমি বুকু ভৰাই প্ৰেৰণা দিছিলা। মোৰ দিশবিহীন পথৰ এটি স্থিৰ লক্ষ্য হৈ। কেতিয়াও সূৰ্য উদয় নোহোৱা মোৰ এই অন্ধকাৰ পৃথিৱীখনত জোনটি হৈ আহিছিলা তুমি পোহৰ বিলাবলৈ। ক'লা ডাৱৰে আৱৰা মনটোক এজাক ফৰকাল ৰদালি হৈ। এতিয়া যেন মই পোহৰ দেখিব পাৰিছোঁ তোমাৰ সাহসেৰে। তোমাক দেখা নাপালেও অনুভৱ কৰিব পাৰিছোঁ তুমি দিয়া মৰমেৰে। মোৰ হেৰুৱা অস্তিত্বক মই বিচাৰি পাইছোঁ একমাত্ৰ তোমাৰ চঞ্চল কথাৰে। এতিয়া মাথো মই এই জগতখনক কল্পনা কৰোঁ কেৱল মাথো তোমাৰ দুচকুৰে।